মানে তেওঁলোকে প্ৰতিজন ব্যক্তিৰ পৰা বোলে 1000 টকা লৈছে সেইকাৰণে তেওঁলোকে এজাহাৰখন দিছে এতিয়া মই এজাহাৰখন ইয়াত লৈছো এতিয়া মই লগে লগে যাম তেওঁলোকক কাৰ্য কৰিব কাৰণে আৰু তদন্তটো মই ৰখাম আৰু যিজন দুখী সেই দুখীকেইজনক কাৰ্য কৰিবলৈ মই বাধ্য থাকিম এইটো লংকা জান এইটো হেৰি আছিলে নেকি নতুন বজাৰ নতুন বজাৰ লৈ হেৰি তাত মানে কিবা কম্পিউটাৰ দোকানত তেওঁলোকে এইবিলাক কাৰ্ড বনোৱা বনাই পইচা পাতি লৈ আছে বুলি অভিযোগ দিছে মই তালৈ যাম এজাহাৰ দিছে এজাহাৰ তদন্ত কৰিম বডিউ জামাল তেওঁ এজাহাৰখন দিছে।